হেল্ল' ভাইটি ভণ্টিসকল, বেটাৰ মাইণ্ড টিউটৰিয়েল ইউটিউব চেনেললৈ তোমালোকক পুনৰবাৰ স্বাগতম জনালোঁ। ঠিক আছে, ইয়াৰ আগৰ ভিডিঅ'টোত আমি পঢ়ি আছিলোঁ, আমি গোটেই এই ছিৰিজটো পঢ়ি আছিলোঁ তোমালোকৰ পোহৰৰ প্ৰতিফলন প্ৰতিকৰণ, মানে যিটো তোমালোকৰ চেপ্টাৰ আছে সেই চেপ্টাৰটো আমি পঢ়ি আছিলো। ইয়াৰ আগত আমাৰ ভিডিঅ' খুব হৈ গৈছে, তোমালোকে ইয়াৰ আগৰ ভিডিঅ'কেইটা যদি চোৱা নাই আগৰ ভিডিঅ'কেইটা চাই ল'বা, চাই লৈ এই ভিডিঅ'টোত আহিবা। ঠিক আছে, তো ইয়াৰ আগৰ ভিডিঅ'ত আমি আলোচনা কৰিছিলোঁ গোলাকাৰ দাপোণত প্ৰতিবিম্ব কেনেদৰে গঠিত হয়। ঠিক আছে, চ' এইটো এটা ইমান তোমালোকৰ মই কৈছিলোঁ যে তোমালোকে আঁকি আঁকি তোমালোকে কি কৰিব লাগিব, প্ৰেক্টিচ কৰিব লাগিব। প্ৰেক্টিচ কৰিলেহে তোমালোকে এই গোটেই মানে যিটোখিনি তোমাৰ অংশ আছে গোটেইখিনি অংশ তোমালোকে শিকিব পাৰিবা। ঠিক আছে, তো আজি তোমালোকে আহা, আজি আমি পঢ়িম গোলাকাৰ দাপোণৰ, যিহেতু আমি প্ৰতিবিম্বৰ গঠন পঢ়ি ল'লো, এতিয়া আহা আমি কি পঢ়িম, গোলাকাৰ দাপোণৰ যিটো দাপোণৰ সূত্ৰ, মানে দাপোণৰ যিটো আমাৰ দাপোণৰ সূত্ৰ আছে, নাই দাপোণৰ সূত্ৰটো পঢ়িম। ঠিক আছে, দাপোণৰ সূত্ৰটো প্ৰথমতে ডাইৰেক্ট জনাৰ আগত আমি কিছুমান জানি লওঁ, মানে যেনেকৈ আমি কিছুমান চিহ্ন প্ৰথা আছে, মানে চিহ্ন প্ৰথাখিনি শিকি লওঁ, মানে বা চিহ্ন প্ৰথাখিনি আমি কি কি কৰোঁ বা দাপোণৰ অংশখিনি কি কি হয়, মানে তাৰ আগতে আমি অলপমান অংশখিনি চাই লওঁ দেই। ইয়াৰ আগৰ ভিডিঅ'ত আমি অংশখিনি কৈছোৱেই, তথাপি এবাৰ মই কৈ দিছোঁ, এইখন যদি অৱতল দাপোণ থাকে, অৱতল দাপোণৰ কি কি থাকিব, এইডাল মুখ্য অক্ষ, মুখ্য অক্ষ এইটো কি হয় ভাস্কেন্দ্ৰ, এইটো কি হয় ফোকাছ, আৰু এইটো মেৰু। ভাস্কেন্দ্ৰ, ফোকাছ, মেৰু কেনেকৈ হয় কি হয় ভিডিঅ'ত আমাৰ কোৱাই আছে, তোমালোকে চাই ল'বা। ঠিক আছে, চ' এই ক্ষেত্ৰত আমি এতিয়া চিহ্ন প্ৰথাখিনি চাই লওঁ, যে চিহ্ন প্ৰথাখিনি আগতে আমি জানি লওঁ দেই। প্ৰথমতে এনেই তোমালোকৰ কিতাপত ধুনীয়াকৈ দিয়াই আছে, মই অলপমান ইফাল সিফাল কৈ তোমালোকক একেলগে বুজাব চেষ্টা কৰিছোঁ। ঠিক আছে, চাবা চিহ্ন প্ৰথাখিনি জমাৰ আগত প্ৰথমতে আমি কেইটামান বস্তু জানি লওঁ। যেনেদৰে যদি এটা লক্ষ্য বস্তু আছে ইয়াতে, হয়নে, আৰু ধৰি লওক প্ৰতিবিম্ব আছে ইয়াত, এইটো যিটো লক্ষ্য বস্তুৰ দূৰত্ব, ক'ৰ পৰা, এই মেৰুৰ পৰা লক্ষ্য বস্তুলৈ যিটো দূৰত্ব, এইখিনিক আমি নাম দিম কি, এইখিনিক কি বুলি কওঁ, ইউ আখৰেৰে বুজাম, কিহেৰে বুজাম, ইউ আখৰেৰে, মানে সৰু হাতৰ ইউ, তাক আমি কি বুলি কওঁ, লক্ষ্য বস্তুৰ দূৰত্ব। ইয়াৰ ইউ মানে কি হ'ব, মনত ৰাখিবা, লক্ষ্য বস্তুৰ কি হয়, দূৰত্ব। অ'কে, লক্ষ্য বস্তুৰ দূৰত্ব। ঠিক তেনেদৰে প্ৰতিবিম্বটো মেৰুৰ পৰা কিমান দূৰত, মেৰু মানে আচলতে দাপোণখনৰ পৰা কিমান দূৰত, দাপোণ বুলি কোৱাৰ লগে লগে তোমালোকে কি বুজি পাবা, যে যেতিয়া মুখ্য অক্ষ, মুখ্য অক্ষৰ মেৰুৰ পৰা কিমান দূৰত আছে, এইখিনিক আমি কওঁ ইউ। 10 চেণ্টিমিটাৰ, 20 চেণ্টিমিটাৰ যিয়ে হ'ব, এইখিনিক আমি কি বুলি কওঁ, ইউ। ঠিক তেনেদৰে প্ৰতিবিম্বৰ যিটো দূৰত্ব, সেইটোক আমি নাম দিম কি আখৰেৰে, ভি আখৰেৰে, হয়নে, তাক আমি কি বুলি কম, ভি আখৰে, আৰু যাৰ নাম হ'ব তোমালোকৰ প্ৰতিবিম্বৰ দূৰত্ব। ঠিক আছে, চ' ইয়াৰ ভিক আমি কিহেৰে বুজাম, প্ৰতিবিম্বৰ দূৰত্ব। তোমালোকে এটা কথা সদায় মনত ৰাখিবা, যে আমি ইউ আৰু ভি লিখোঁতে তোমালোকে ধুনীয়াকৈ লিখিবা দেই, কাৰণ কি হয়, সকলোৱে ইউ আৰু ভি একেলগ কৰি দিয়ে, এনেকৈ ইউ লিখে, এনেকৈ ভি লিখে, একেলগে কৰি দিয়ে, তোমালোকে নিজে পিছত কনফিউজ হৈ যাবা, সেইকাৰণে ইউ আৰু ভি লিখোঁতে তোমালোকে খুব সাৱধান হ'বা। ঠিক আছে, চ' এইখিনি হ'ল আমাৰ লক্ষ্য বস্তুৰ দূৰত্ব আৰু প্ৰতিবিম্বৰ দূৰত্ব। আৰু এটা দূৰত্ব আছে, কি হয়, এই যে ফ'কাছ পইণ্টটো আছে, হয়নে, ফ'কাছ বিন্দুটো, ফ'কাছ বিন্দুটোৰ এইখিনি দূৰত্ব, যে ফ'কাছ বিন্দুটো মেৰুৰ পৰা কিমান দূৰত আছে, তাক আমি কিহেৰে বুজাম, সৰু হাতৰ এফ, তাক আমি কি বুলি কওঁ, ফ'কাছ দৈৰ্ঘ্য, তাক আমি কি বুলি কওঁ, বা ফ'কাছ দৈৰ্ঘ্য বা ফ'কাছ দূৰত্ব, তাক আমি কি বুলি কওঁ, ফ'কাছ দৈৰ্ঘ্য বা ফ'কাছ দূৰত্ব। ঠিক আছে, চ' এই তিনিটা তোমালোকে বুজি পালা, যে লক্ষ্য বস্তুৰ দূৰত্ব কি আখৰেৰে বুজাম, ইউ আখৰেৰে বুজাম, প্ৰতিবিম্বৰ দূৰত্বক আমি বুজাম ভি আখৰেৰে, আৰু ফ'কাছ দূৰত্বক আমি বুজাম এফ আখৰেৰে। ঠিক আছে, চ' তোমালোকে এইকেইটা আগতে জানিলোঁ, আৰু ক'ৰ পৰা আমি মান লৈছোঁ, তাৰ জুখি চুকৰ পৰা, মেৰুৰ পৰা, এইকেইটা যদি জানি লৈছা, তাৰপাছত আমি কওঁ এতিয়া আমাৰ চিহ্ন প্ৰথালৈ আমি আগবাঢ়ো। ঠিক আছে, ত' চিহ্ন প্ৰথাৰ ক্ষেত্ৰত কি হয় তোমালোকে চোৱা, চিহ্ন প্ৰথাকে মই এইখিনি অলপমান চাফা কৰি লৈছোঁ, মই চিহ্ন কথা ইয়াতে দেখুৱাই দি আছোঁ, মই এইখিনি অকণমান চাফা কৰি লৈছোঁ। ঠিক আছে, ত' চিহ্ন প্ৰথাত কি হয় তোমালোকে চাবা,
প্রথম প্রথাটো এক নং প্রথা তোমার বুকত দিয়া আছে কিতাবত দিয়া আছে এক নং প্রথা মতে কি হব লক্ষ্য বস্তু সদায় আমি দাপুনৰ বাও হাতে রাখিম এটু মনত রাখিবা দে লক্ষ্য বস্তু কেতিয়াও দাপুনৰ সো হাতে না থাকে লক্ষ্য বস্তু সদায় দাপুনৰ বাও হাতে থাকিব দেখিছা নে লক্ষ্য বস্তুটো কৰছ আমি দাপুনখনৰ বাও হাতে ৰাখিছো বাও হাতে ৰখা মানে কি মই দাপুনখনৰ সন্মুখত ৰাখিছো মানে সেইকাৰণে মই তোমালোকৰ প্ৰথম ভিডিঅটোত কৈছিলোঁ যে আমি দাপুন এখন কেনেকে আঁকিম দাপুন এখন কেনেকে আঁকিম প্ৰতিফলিত ফালটো সদায় বাও হাতে আঁকিম তাৰমানে দাপুনখনে বাও হাতে সন্মুখ কৰি থকাকৈ আমি দাপুনখন আঁকিম মানে সোঁহাতে সন্মুখ কৰি থকাকৈ আমি দাপুনখন আঁকি নলওঁ ঠিক আছে চ' যিহেতু আমি বাওঁহাতে দাপুনখন আছে তো লক্ষ্য বস্তু আমি দাপুনৰ ক'ত ৰাখিব লাগিব সন্মুখত ৰাখিব লাগিব লক্ষ্য বস্তু যদি দাপুনৰ পিছফালে ৰাখি দিওঁ তোমাৰ কি হৈ যাব তেতিয়া একো লাভে নাই তুমি আইনা এখনৰ পিছফালে থিয় লাগিব লাভ হ'ব নেকি প্ৰতিবিম্ব গঠিত হ'ব নেকি ঠিক তেনে কথা তো দাপুনখনৰ পিছফালে যদি লক্ষ্য বস্তু থাকে তেতিয়াহ'লে কোনো ধৰণৰ প্ৰতিবিম্ব গঠিত নহয় কাৰণ সেইফালৰ পৰা পোহৰ আহিব নোৱাৰে ঠিক আছে চ' ঠিক তেনেদৰে বাকী প্ৰতিবিম্ব ক'ত কেনেকৈ গঠিত হয় কিন্তু আমি গমেই পাইছোঁ তোমালোকে আগৰ ভিডিঅ'টো প্ৰতিবিম্ব গঠন হওঁতে তোমালোকে গম পাইছা চ' আমি এক নং প্ৰথাটো আচলতে তোমাৰ টান প্ৰথা নহয় টান প্ৰথা নহয় আমি আগতে পঢ়ি অহা বস্তুখিনিৰ ওপৰতে আমি এই কথাটো গম পাইছোঁ ঠিক আছে তো এইটো লক্ষ্য বস্তু আমি সদায় দাপোনৰ সন্মুখত ৰাখিম হ'ব তো এইখিনি যদি বুজি পাইছা দুই নম্বৰ কথাটো তোমালোকে মনত ৰাখিবা অলপ আগত সেইটোৱে গ'লো দুই নম্বৰ কথাটোৰ কথাই ক'লো যে কি কথা ক'লো আমি যিমান দূৰত্ব যিমানখিনি দূৰত্ব আমি জুখিম হয়নে কি দূৰত্ব লক্ষ্য বস্তুৰ দূৰত্ব প্ৰতিবিম্বৰ দূৰত্ব ফোকাছ দূৰত্ব এই এনেকুৱা ধৰণৰ যিমানখিনি দূৰত্ব হয়নে যিমানখিনি পথালিকৈ থকা দূৰত্ববিলাক আমি কিহেৰে ক'ৰ পৰা জুখিম সদায় মেৰুৰ পৰা জুখিম কাৰণ তোমালোকক তেতিয়া জুখিব লাগিলে তোমালোকক জোখ লাগিব তোমাক যদি মই কওঁ লক্ষ্য বস্তুৰ দূৰত্ব 30 চেণ্টিমিটাৰ 30 চেণ্টিমিটাৰ ক'ৰ পৰা ধৰিব পাৰিছেনে যে প্ৰতিবিম্বটো দাপোনখনৰ পৰা 20 চেণ্টিমিটাৰ দাপোনখন ক'ৰ পৰা জুখিছা বুজি পাইছেনে এই জোখাৰ যিটো পইণ্ট সেই জুখিম আমি ক'ৰ পৰা মেৰুৰ পৰা যদি 30 চেণ্টিমিটাৰ আছে মেৰুৰ পৰা 30 চেণ্টিমিটাৰ 20 চেণ্টিমিটাৰ যদি আছে মেৰুৰ পৰা 20 চেণ্টিমিটাৰ বুজি পালানে তো আমি দাপোনৰ যিমানখিনি দৈৰ্ঘ্য আমি জুখিম যিমানখিনি দূৰত্ব আমি জুখিম সকলোখিনি দূৰত্ব আমি কিভাৱে জুখিম আমাৰ মেৰুৰ পৰা জুখিম বুজি পালা এইটো হ'ল দুই নম্বৰ কথা ঠিক আছে তো চিহ্নৰ কথাৰ ভিতৰত দুই নম্বৰ কথা আমি পঢ়িলো ঠিক আছে তো তোমালোকে এইখিনি কথা ভালকে মন দিবা এতিয়া তোমালোকে চোৱা তিনি নম্বৰ কথাটো হয়নে এতিয়া মই আচলতে ইয়াত নম্বৰ বুলি তেনেকুৱা কথা নাই না তোমালোকৰ কিতাপত দিছে যদিও যে নম্বৰ এক নম্বৰ দুই নম্বৰ তিনি নম্বৰ কোনো ধৰণৰ কথা নাই তোমালোকে কথাখিনি জানিলেই হ'ল হ'ব তোমাক কেতিয়াও কথা নুসুধো যে মই এই কথাকেইটা লিখা লিখিব নিদিয়া তুমি জানিব লাগিব ঠিক আছে এক নম্বৰ মই কি বুলি ক'লো যে দাপোনখনৰ সন্মুখত তোমাৰ কি থাকিব লক্ষ্য বস্তু থাকিব মানে দাপোনখনৰ সন্মুখত থাকিব লক্ষ্য বস্তু মানে আৰু বাকী প্ৰতিবিম্ব ক'ত গঠিত সেইটো আমাৰ পিছৰ কথা যে ক'ত বেলেগ বেলেগ আমাৰ হেৰি স্থানত বেলেগ বেলেগ প্ৰতিবিম্ব আমাৰ গঠিত হয় যিটো আমি যোৱা ক্লাছৰ ভিডিঅ'ত আমি তোমালোকে যদি আঁকিছা সেইখিনি বস্তু চাইছা যদি চাই চোৱা নাই যোৱা ক্লাছৰ ভিডিঅ'টো চোৱা আৰু চাই আমাৰ তোমালোকৰ বাকীখিনি বস্তু তোমালোকে নিজে ঘৰত এবাৰ কৰি লোৱা আৰু যদি বুজি পোৱা নাই প্ৰতিবিম্ব গঠনৰ যদি আৰু কিবা তোমালোকৰ যদি কিবা সুখোজা আছে তোমালোকে কমেণ্ট বক্সত কমেণ্ট কৰিবা ঠিক আছে নেক্সট কথাটোলৈ আমি আগবাঢ়ো নেক্সট কথাটো তোমালোকে মনত ৰাখিবা যে কি যিবিলাক দূৰত্ব ভালকে কৈছো দেই যিবিলাক দূৰত্ব দাপোনখনৰ মানে মেৰুৰ বাওঁহাতে জুখিম সেই গোটেইখিনি দূৰত্বৰ মান আমি কি লওঁ মাইনাছ লওঁ বুজি পালানে বুজি পাবা লাহে লাহে বুজি পাবা লাহে লাহে বুজি পাবা আমি অংকবিলাক কৰিলে বা বস্তুবিলাক কৰিলে তোমালোকে লাহে লাহে বস্তুখিনি বুজি পাবা তাৰমানে আমি যিখিনি বস্তু বাওঁহাতে থাকিব সেইখিনি আমাৰ কি লওঁ মাইনাছ লম যেনেদৰে তুমি চোৱা এতিয়া লক্ষ্য বস্তুটো ক'ত আছে বাওঁহাতে আছে হয়নে তো লক্ষ্য বস্তুৰ মান ইউৰ মান সদায় আমি কি লওঁ মাইনাছ লম হয়নে আৰু ইউৰ মান সদায় মাইনাছ হ'ব কিয় সদায় মাইনাছ হ'ব এক নম্বৰ প্ৰথমতে কি আছিলে এক নম্বৰ কথাটো কি আছিলে মনত কৰা অলপ আগত ক'লো যে কি লক্ষ্য বস্তু সদায় দাপোনৰ বাওঁহাতে থাকে বাওঁহাতে থাকিলেতো কি মাইনাছে হ'ব মানে এইমাত্ৰ ক'লো যে বাওঁহাতে যদি থাকে সি কি হ'ব মাইনাছ হ'ব তো লক্ষ্য বস্তু কোনো দিনা লক্ষ্য বস্তুৰ দূৰত্ব তুমি কোনো কাৰণতে কি নাপাবা প্লাছ নাপাবা বা মানে তুমি কি নাপাবা ধনাত্মক নাপাবা ঠিক আছে সদায় কি পাবা নেগেটিভ বা ঋণাত্মক পাবা বা মাইনাছ পাবা যেনেকে ধৰি লোৱা লক্ষ্য বস্তুটো তোমাৰ কি আছে দাপোনৰখনৰ 10 চেণ্টিমিটাৰ দূৰত আছে তো তুমি ইউ ইজ ইকুৱেল টু কি ল'ব লাগিব -10 চেণ্টিমিটাৰ বুজি পালানে কি হোৱাৰ কথা কৈ আছো তুমি ল'ব লাগিব ইউ ইজ ইকুৱেল টু -10 চেণ্টিমিটাৰ ঠিক আছে ঠিক তেনেদৰে এতিয়া ইয়াতে চাওঁ ইয়াৰ প্ৰতিবিম্বটো কিন্তু বাওঁহাতে আছে তোমাৰ
মেরুর বাও হাতে আছে এই এটু দূরত্ব কোন ফালে আছে বাও হাতে আছে যদি এই ফালে থাকিলে দূরত্বটো কোন ফালে থাকিলে কো হাতে থাকিলে কিন্তু এটা দূরত্বটো কোন ফালে আছে বাও হাতে ধরে লাইতো ধরাতে আদরে 7 সেমিমিটার এইটা কইছো কথাটো কোনো জোকমাক লওয়া নাই কথা নাই তো তেতলে v = কি হবে -7 সেমিমিটার ধরে লা ফোকাস দৈর্ঘ্য 5 সেমিমিটার f -5 সেমিমিটার মই এনে লিখিছো যে তোমালোকে নাভাই বেজে ইয়ার সূত্র মতে পড়া নাই মই এনে তোমালোকে ধরে দেখুয়াই দিছো বুঝি পালা তার মানে বাও হাতে যদি লম আমি তার মান সদাই কি লম নেগেটিভ লম মাইনাস লম বুঝি পালা আমি যিমানে অঙ্ক বিলাক কৰি যাম যিমানে আমি আগবাঢ়িম তোমালোকৰ আৰু আৰু বস্তুখিনি ভালকে ক্লিয়ার হৈ যায় থাকিব ঠিক আছে সো এখিনি যদি বুঝি পাইছা ওকে কেতিয়াবা কি হ'ব পাৰে কেতিয়াবা দাপোনৰ কুঁৱাতে কি থাকিব পাৰে তো আপোনাৰ কুঁৱাতে প্ৰতিবিম্ব থাকিব পাৰে প্ৰতিবিম্ব কুঁৱাতে থাকিলে তেতিয়া ভি ইজ ইকুৱেল টু কি হ'ব তাৰ ভি ধৰা 5 সেমিমিটাৰ তেতিয়া আমি অকল 5 সেমিমিটাৰ প্লাস 5 সেমিমিটাৰ হ'ব মানে প্লাসটো নিলিখিলেও কথা নাই প্লাস হ'ব কিয় কাৰণ এই কুঁৱাতে আছে ধৰিব পাৰিছেনে বস্তু ধৰিব পাৰিছা ওকে তো কুঁৱাতে থাকিলে প্লাস বাওঁহাতে থাকিলে মাইনাছ ঠিক আছে এইখিনি বুজি পাইছা এইটো হ'ল লক্ষ্য বস্তু তোমালোকৰ মানে চিহ্ন প্ৰথা অবতল দাপোন আঁকিলো উত্তল দাপোনৰ ক্ষেত্ৰত কি হ'ব তোমালোকে মোক কচোন উত্তল দাপোনৰ ক্ষেত্ৰত এফ ইয়াত থাকিব চি ইয়াত থাকিব পি ইয়াত থাকিব ইয়াতে ফোকাস দৈৰ্ঘ্য এবাৰ কি হ'ব এফ আছে নাই ফোকাস দৈৰ্ঘ্য আমাৰ কি হ'ব লক্ষ্য বস্তুটো সদায় ইয়াত থাকিব বাহতে থাকিব এতিয়া কিন্তু ফোকাস দৈৰ্ঘ্য উত্তল দাপোনত কি হ'ব সোঁহাতে আছে নাই তো ফোকাস দৈৰ্ঘ্য প্লাছ হ'ব আৰু যদি ইয়াতে যদি প্ৰতিবিম্ব গঠিত এইটো কি হ'ব ভি হ'ব তো ইয়াত ভিউ কি হ'ব প্লাছ হ'ব ইউ কিন্তু সদায় কি হ'ব মাইনাছ হ'ব ইউ সদায় কি হ'ব মাইনাছ হ'ব মানে ইয়াতে কিন্তু আৰ আৰ যদি তুমি চোৱা আৰ মানে কি ফাৰ্ষ্ট ব্যাসাৰ্ধ ৰেডিয়াছ অফ কাৰ্ভেচাৰ ইংলিছত কি বুলি কয় ৰেডিয়াছ অফ কাৰ্ভেচাৰ তো তাৰ মানে ফাৰ্ষ্ট ব্যাসাৰ্ধ ফাৰ্ষ্ট ব্যাসাৰ্ধ ইয়াত কি হ'ব প্লাছ হ'ব কাৰণ এই কোঁৱাতে আছে আৰু আৰু তোমাৰ যিখন তোমাৰ অৱতল দাপোন আছিল কনকেভ মিৰৰ আছিল অবতল দাপোনৰ বাওঁতে থকা বাবে তাক আমি কি লম তেতিয়া আমি মাইনাছ লম বুজি পালা সো এইখিনি যদি বুজি পাইছা ভালকে এবাৰ বস্তুখিনি তোমালোকে এবাৰ অধ্যয়ন কৰি চোৱা ঠিক আছে যদি বুজি পোৱা নাই এবাৰ তথাপিও তোমালোকে মোক জনাই দিবা এইখিনি হ'ল তোমাৰ তোমাৰ কি আছিলে চিহ্ন প্ৰথাৰ কথা আৰু এটা চিহ্ন প্ৰথা আছে আৰু চিহ্ন প্ৰথা আছে এইবাৰো চিহ্ন প্ৰথাটো জনাৰ আগত ঠিক আছে এইবাৰো চিহ্ন প্ৰথাটো জনাৰ আগত দুটা বস্তু শিকি লওঁ ঠিক আছে দুটা বস্তু শিকি লওঁ চাবা এইখন যদি অবতল দাপোন হয় এইখন যদি অবতল দাপোন হয় ইয়াতে সি এফ পি ওকে ভালকে মন দিবা এইটো লক্ষ্য বস্তু হয় এইটো প্ৰতিবিম্ব হয় ঠিক আছেনে মই ইয়াৰ বিষয়ে মই এটা তোমালোকক তোমালোকে আমাৰ চেনেলত চাব পৰা এটা ৰীল বনোৱাই আছে ইয়াৰ বিষয়ে ওকে তোমালোকে চাবা এই অলপ আগত কি বুলি ক'ল এই যিটো দূৰত্ব মেৰুৰ পৰা লক্ষ্য বস্তুলৈ এইখিনি কি বুলি কয় এইখিনি দূৰত্বক আমি কি বুলি কম ইউ বুলি কম তাৰমানে লক্ষ্য বস্তুৰ দূৰত্ব বুজি পালা আৰু এইখিনি কি বুলি কয় ভি বুলি কয় তাৰমানে কি বুলি কয় এইখিনি প্ৰতিবিম্বৰ দূৰত্ব তাৰমানে প্ৰতিবিম্ব বা লক্ষ্য বস্তুটো বুজি পালা মানে প্ৰতিবিম্ব বা লক্ষ্য বস্তু মেৰুৰ পৰা কিমান দূৰত আছে ওকে যিটো তোমাৰ মুখ্য অক্ষৰ জোখ হ'ব মুখ্য অক্ষৰ ওপৰত যিটো জোখ হ'ব সেইটোক আমি কি বুলি কম দূৰত্ব দূৰত্ব মানে লক্ষ্য বস্তুৰ দূৰত্ব প্ৰতিবিম্বৰ দূৰত্ব কিন্তু আৰু এটা কথা আছে লক্ষ্য বস্তুটোতো নিজৰ আকাৰ আছে এটা লক্ষ্য বস্তুটো নিজে কিমান ওখ কিমান ওখ হয়নে এইটো নিজৰ আকাৰ এটা আছে আছেনে নাই ঠিক তেনেদৰে প্ৰতিবিম্বৰ এটা নিজৰ আকাৰ আছে তাই লক্ষ্য বস্তুৰ যিটো আকাৰ তুমি যদি স্কেল পাত যদি তোমালোকে তুমি যদি এনেকে এপাত স্কেল লৈ লোৱা তোমাৰ দেখুৱাবলৈ দিগদাৰ হৈছে তো তোমালোকে যদি স্কেল পাত ইয়াৰ পৰা ইয়ালৈ জোখা সেইটো সেইটো জোখ পাবা তুমি লক্ষ্য বস্তুৰ দূৰত্ব তাৰমানে ইউৰ জোখ পাবা আৰু স্কেলেৰে যদি তুমি এইখিনি জোখা সেইটো পাবা তুমি কি পাবা এইচ পাবা কি বুলি কওঁ এইচ এইচ মানে তোমালোকে মনত ৰাখিবা লক্ষ্য বস্তুৰ আকাৰ আকাৰ মানে কি নিজে কিমান ডাঙৰ দেই লক্ষ্য বস্তুৰ আকাৰ লক্ষ্য বস্তুটো কিমান থিয় কিমান ওখ মানে কিমান ডাঙৰ মানে তো এইটো আমি লক্ষ্য বস্তুৰ আকাৰ আকাৰ কোনখিনি এইখিনি সকলোৱে এইখিনি জেগাত অলপমান দিগদাৰ পাইছে এইচটো কি হয় ইউটো কি হয় ইউ বুজি পালা নে ইউ মানে দূৰত্ব এইচ মানে আকাৰ মানে ইয়াৰ আকাৰ ঠিক তেনেকে প্ৰতিবিম্বৰ আকাৰ আছে নহয় প্ৰতিবিম্বৰ আকাৰক আমি কিহেৰে বুজাম এইচ ডেচ বা এইচ প্ৰাইম বুলি কয় হয়নে এইচ প্ৰাইম বা এইচ ডেচেৰে আমি কি বুজাম প্ৰতিবিম্বৰ আকাৰ বুজি পালা আৰু প্ৰতিবিম্বটো কিমান দূৰত আছে সেইটো আমি কিহেৰে বুজাম প্ৰতিবিম্বৰ দূৰত্ব তাক আমি কওঁ ভি
হয়নে? তো তার মানে কি বুঝি পাবে, নতুন নেম এখিনি যদি বুঝি পাইছা আমি আগর কথাগুলো আগবাহা, ঠিক আছে? আগর কথাগুলো তোমালোকে আগবাহা, কিন্তু আগর কথাটো কেনেকুয়া, ইয়ার এইচ আর এইচ ডেস হয়নে? যদি প্রতিবিম্ব লক্ষ্য বস্তুটো থিয় আর লক্ষ্য বস্তুটো সদায় থিয়, লক্ষ্য বস্তু সদায় থিয় হয়ে থাকবে, থিয় মানে কি মুখ্য অক্ষর উপর থাকিব, তো এটা থিয় হয়ে আছে, এটা থিয় হয়নে? এটা লক্ষ্য বস্তু থিয় আর এটা কি ওলোতা, মানে এই লক্ষ্য বস্তুটো ওলোতা, ওকে? প্রতিবিম্ব ওলোতা, কিন্তু লক্ষ্য বস্তু কেতা উন্নতি না থাকে, লক্ষ্য বস্তু থিয় হয়ে থাকবে। যদি থিয় থাকে তার মানে আমার মুখ্য অক্ষর যদি উপর থাকে তো তাকে আমি কি লম, প্লাস লম, মুখ্য অক্ষর তলত থাকলে আমি কি বলি লম, মাইনাস। ইয়াতে চা এইচ কি হয়ে আছে, প্লাস, কারণ এইচটো লক্ষ্য বস্তুটো কি হয়েছে ওখ মানে থিয় হয়ে আছে, সেখানে তার এইচ কি লম, প্লাস লম, আর ইয়ার প্রতিবিম্ব তলর ফলে আছে উলোতা হয়ে আছে, সেখানে এইচ প্রাইম কি লম, মাইনাস লম। তোমালকে ভালকে মন করা, প্রতিবিম্ব তো উলটি আছে কারণে, প্রতিবিম্ব তো উলটি আছে কারণে এইচ প্রাইম মাইনাস, আর ই বাঁহাতে আছে কারণে, ই বাঁওফালে আছে কারণে ভি মাইনাস, ভি আর এইচ প্রাইম দুইটা মাইনাস। কিন্তু তোমালকে চা, মই যদি এইফালে প্রতিবিম্ব ল, তেতিয়ালে প্রতিবিম্বটোর কি হবে, এই আকারক আমি কি বলাম, এইচ ড্যাশ, এইচ প্রাইম। এতিয়া কিন্তু এইচ প্রাইমটো প্লাস হব, কিয় জানানে, যদিও ই সোঁহাতে আছে কি কি হব, প্লাস হব, এনেও প্লাস হব, কিন্তু ইয়াতে আকৌ তোমার কি হব, ভি কি হব, ভিও ইয়াত কি হয়ে যাব, প্লাস হব, কারণ ই সোঁহাতে আছে আর এইচ প্লাস হব, ই উপর ফালে আছে। বুঝি পালানে বস্তুবিলাক, বুঝি পাইছানে? যদি আকারের ক্ষেত্র উপর আর তল চাবা, আকারের ক্ষেত্র তুমি কি চাবা, এইচ আর এইচ প্রাইমর ক্ষেত্র তোমালকে উপর আছে না তলত আছে, তারমানে থিয় হয় না উলোটা হয়, থিয় হলে প্লাস লিখিবা, উলোটা হলে মাইনাস, তারমানে তোমালকে যদি এইচ প্লাস, এইচর ভ্যালু যদি প্লাস পাইছা, তারমানে সদায় বুঝি পাবা যে লক্ষ্য বস্তুটো হয়ে থাকিব, লক্ষ্য বস্তুটো থিয় হয়ে থাকিব, কোনো কথা নাই। তারপরে যদি তোমালকে প্রতিবিম্ব যদি তোমালকে থিয় পাইছা, প্রতিবিম্ব থিয় পালে তোমালকে পাবা এইচ, এইচ ড্যাশর ভ্যালু সদায় প্লাস পাবা, আর প্রতিবিম্ব যদি উলোটা পাবা তেতিয়ালে এইচ ড্যাশর ভ্যালু তোমালকে মাইনাস পাবা। বুঝি পালা, সদায় বুঝি পাইছা না? তো তোমালকে কি বুঝি পালা যে ইউ, এটা সচ ইয়াত এইচ প্লাস হয়েছে, হয়নে? এইচ টু প্লাস, কিন্তু ইউ টু মাইনাস, এইচ টু প্লাস কিন্তু ইউ টু কি হয়ে আছে, মাইনাস। বুঝি পালানে, বুঝি পাইছা এখিনি? ওকে, সো এখিনি যদি বুঝি পাইছা, এইটো প্রথা তোমালকে চিহ্ন প্রথাখিনি তোমালকে জানি গলা, ঠিক আছে? তো চিহ্ন প্রথাখিনি যদি জানি গলা, এতিয়া আমি আগবাহিম তোমালোকৰ পরবর্তী খণ্ড, সেইটো হৈছে দাপোনৰ সূত্র। দাপোনৰ সূত্রটো, মানে দাপোনৰ সূত্রটো আমি এতিয়া পঢ়িম, বা কেনেদৰে প্রয়োগ করে, বা কেনেদৰে কি করে, দাপোনৰ সূত্রটো আমি নেক্সট খণ্ড পঢ়িম, ঠিক আছে? ওকে, এতিয়া আহা আমাৰ দাপোনৰ সূত্রটো, ঠিক আছে? তো দাপোনৰ সূত্রটো কি হয় এবাৰ চাওঁ। তোমালকে সাগে পাইছাই বা দেখিছাই শুনিছাই, মানে দাপোনৰ সূত্রটো মনত রাখবা, তোমালকে ওয়ান বাই ভি প্লাস ওয়ান বাই ইউ ইজ ইকুয়াল টু ওয়ান বাই এফ, যত তোমালকে অলরেডি জানা যে ভি মানে প্রতিবিম্বর দূরত্ব, ইউ মানে লক্ষ্য বস্তুর দূরত্ব, আর এফ মানে ফোকাস দৈর্ঘ্য বা ফোকাস দূরত্ব, ঠিক আছে? তোমালকে এনেকে লিখিবা দেই, ওয়ান বাই ইউ প্লাস ওয়ান বাই ভি কইলো তোমার উত্তর হবো, কিন্তু ওয়ান বাই ভি লিখিবা যেটা লেন্সর লগত মিলি যাব, ঠিক আছে? লেন্সর সূত্রর লগত তোমালোকে মিলি যাব, এনেকে লিখিবা তোমালোকে, মানে যত ইউ মানে কি তোমালোকে জানা, আকৌ এবাৰ মই কৈ দিছো, ইউ মানে লক্ষ্য বস্তুৰ, লক্ষ্য বস্তুৰ দূরত্ব, আর ভি মানে তোমালোকৰ প্রতিবিম্বৰ দূরত্ব, ভি মানে প্রতিবিম্বৰ দূরত্ব, আর এফ মানে কি আছে, ফোকাস দূরত্ব বা ফোকাস দৈর্ঘ্য, ফোকাস দূরত্ব, ঠিক আছে? এখিনি যদি বুঝি পাইছা তোমালোকে, এই এইটো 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 সূত্রটো তোমাক কি কৈছে, শ্বাসন সূত্রটো কি কৈছে, সূত্রটো এইটোৱে কৈছে যে আমার প্রতিবিম্ব দূরত্ব, লক্ষ্য বস্তু দূরত্ব আর ফোকাস দূরত্বর কি আছে, এটা সম্বন্ধ আছে, আর এই সম্বন্ধটোৱে এই সূত্রটোৱে কৈছে, ঠিক আছে? সো এখিনি যদি তোমালোকে বুঝি পাইছা, এখিনির উপর আমি এটা আরো একটা ভিডিও করিম, আরো একটা ভিডিও লম, সেই ভিডিওটো আমি পড়িম কি, তোমালোকৰ হেৰি থাকি গ'ল, বিবৰ্ধনো থাকি গ'ল, তোমাৰ সেই ভিডিঅ'টোত আমি পঢ়িম এই সূত্ৰটো ব্যৱহাৰ কৰি আমাৰ কেনেকুৱা কেনেকুৱা ধৰণৰ প্ৰব্লেম আছে, বা কেনেকুৱা কেনেকুৱা কেইটামান প্ৰব্লেম আমি কৰিব ট্ৰাই কৰিম, ঠিক আছে? তো নেক্সট ভিডিঅ' আমি এই প্ৰব্লেমখিনি কৰিব ট্ৰাই কৰিম, ঠিক আছে? বুজি পালা? সো আজিৰ যদি এই ভিডিঅ'টো তোমালোকে চাই ভাল পালা, মানে তোমালোকে এটা লাইক কৰি দিবা আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, আৰু তোমালোকে বন্ধুবৰ্গৰ মাজত আমাৰ ভিডিঅ'খিনি শ্বেয়াৰ কৰি দিবা, ঠিক আছে? তেতিয়া আমি উৎসাহিত পাওঁ, মানে উৎসাহিত হওঁ, মানে আৰু তোমালোকৰ বাবে নতুন নতুন ভাল ভাল ভিডিঅ' লৈ আনিব পাৰিম, ঠিক আছে?
সো ধন্যবাদ।